তোমরা গান গাবলে কলে উল্টে পয়সা খুঁজা হবে। বিয়াতে আইছো যেহেতু অনুরাগে অলপতে মোৰ এখন এলবাম মিউজিক কৰিছে গুটি এলবাম ইপাৰ সিপাৰ তাৰে টাইটেল সংটো অকণমান শুনাইছো। দীক্ষুৱে গানটো যদি অনুৰাগৰ সুৰত গাইছিলে দীক্ষুৰ বৈধ মানে একমাত্ৰ বৈধ পত্নী ইপাৰ সিপাৰ গাওনে কোরাস গাবনে অমিতা কত আছে একদম ওসর ধরে থাকি জিয়া জিয়া উখাহর রজনী সায়া ভিজা ভিজা মোর দুসকু বিলাহী মায়া পোহরে সিনা কিহুর বুকু এদিন মিলেহি ও হেজার তরার ও মনর দুয়ার ও পার হি পার ও হেজার তোরার ও মনর দুয়ার ও হি পার হি পার মঞ্চত বিচৰা হৈছে অনুৰাগৰ বিয়া উপলক্ষে বৰ্তা আৰু বৰমাৰ ফালৰ পৰা এখন ছাৰপ্ৰাইজ গিফ্ট হিচাপে এখন কিতাপ, যিখন কিতাপত অনুৰাগৰ জন্মৰ পৰা এতিয়ালৈকে বিভিন্ন ফটোগ্ৰাফ, বিভিন্ন মুহূৰ্তৰ, বিভিন্ন সাক্ষাৎকাৰ, শিল, বিভিন্ন স্কুলত থাকোঁতে কলেজত থাকোঁতে লিখা আৰ্টিকলছ, আৰু বন্ধু বা তাৰ পৰিয়ালৰ মানুহে বা বিভিন্নজনে অনুৰাগৰ বিষয়ে, অনুৰাগৰ কামৰ বিষয়ে যি লিখিছে তাক সংকলন কৰি এখন ছাৰপ্ৰাইজ গিফ্ট হিচাপে এখন কিতাপ পাব্লিছ কৰিছে, যিখনৰ নাম অনুৰাগ, যিখন বিয়াৰ আগদিনাখন অনুৰাগক গিফ্ট দিয়া হৈছে। সম্পাদনা কৰিছে মাক দেউতাক দীপালী দত্ত শইকীয়া আৰু অনিল শইকীয়া ভট্টা বৰ্মাই। এই কিতাপখন আনুষ্ঠানিকভাৱে পাপনদাক আমি উপহাৰ দিব বিচাৰিছোঁ, আৰু পাপনদাক পাপনদাকো এটা কপি উপহাৰ দিছোঁ। ভট্টাই পাৰ্মিশ্যন দিছেনে? ভট্টা আপুনি দিয়ক, আপোনাৰ হাতত অনুৰাগৰ
ঠিক বিয়াত একদম আকস্মিকভাৱে গম নোপোৱাকৈ এখন পাব্লিছ কৰি পেলাই দিয়া হৈছে আৰু প্ৰত্যেক সময়তে আমি কৰিছোঁ যে আহিনত অনুৰাগৰ বিয়াৰ এই কিতাপখন এখন ঘৰলৈ এখনকে আনিব দিয়া হৈছে চ' আশীৰ্বাদ হচক এই চিনেমাখনত আপুনি কি ক'ব খোজে মই আচলতে বহুত বছৰৰ পৰা অসমলৈ বিয়া খাবলৈ অহা নাই নিজৰ ভাইটি ভণ্টি খুৰাৰ জেঠাই ছোৱালী বৰমাৰ ছোৱালী বৰতা ছোৱালী ক'তো মই বিয়া খোৱা হোৱা নাই এখন প্ৰথম বিয়া মই এনেকৈ খাইছোঁ ছিংগাপুৰৰ পৰা আহিছোঁ আহি কলিকতা কলিকতাৰ পৰা গুৱাহাটী গুৱাহাটীৰ পৰা গাড়ী চলাই আহিছোঁ ই ইমান কামুৰিছে সেইকাৰণে আহিছোঁ এইটো মৰমৰ কামোৰ বুলি কয় গতিকে খুব ভাল লাগিছে মই ভাবিছিলোঁ দৰাৰ কাৰণে গুচি গ'ল নেকি ভয় খাই আছিলোঁ ইমান দেৰি হৈছে আৰু খুব ধুনীয়া লাগিছে খুব ধুনীয়া লাগিছে আহিয়ে অনুৰাগৰ ভাইটিয়ে গান গাই আছে আৰু খুৰা বুলিয়ে কওঁ খুৰাহঁতক মই লগ পোৱা নাছিলোঁ সৰুৰ পৰা শুনি আছিলোঁ গতিকে তাৰ কাৰণে সুবিধা আজি মই পালোঁ এইটো লগ পাবলৈ আৰু গান নাগাওঁ আজি মানে কামত অহা নাই মন গ'লে পিছত চাম কিন্তু ভাল লাগিলোঁ মই কোনোবাই গান গাবলৈ ক'লে ওলটাই পইচা খোজা হ'ব অনুৰাগ শইকীয়া বিবাহ মহোৎসৱ দেৰিকৈ হ'লেও অবৈধ যিটো আমাৰ কমিটি আছিল অবৈধ কমিটি বৈধ কমিটি নহয় অবৈধ কমিটি অবৈধ কমিটিৰ সভাপতি আহি পেলাই উপস্থিত হৈছেহি আমাৰ বৈধ কমিটি সভাপতিও আছে অবৈধ কমিটি সভাপতিও আছে সকলোবিলাক অহাৰ বাবে ভাল লাগিল কিন্তু এইখিনি সময়তে যিহেতু অনুৰাগে বিয়াখন আহিনত পাতিলে মানুহ কি কম দীক্ষু ভাল দীক্ষুক আহি পেলাই আহিয়ে মই কৈছো হেৰি বোলো ড্ৰেছটো যিটো কৈছে বোলো দীক্ষুক খাম নেকি চাওঁ ল'ব লাগিব <laughs> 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 <laughs>
তারপর লগালগে রিজয় কে ইয়া পিছটু গল নয় বোলো কোনে দিলে প্রত্যেক পাতি আমি অকাল পক্ষ রাহুল বৈদ্যালে আমার মজাত আছে পরিমা পাতরি আর শশাঙ্ক মারুয়ারি congratulations from the entire team from Dreams Wedding and Jimly also we were preparing some I know you people are enjoying a lot with this traditional songs and music and everything but we prepared some things actually so I have a special track the track is Tu Hi To Jannat Meri so I really wanted to play the track so I will play some tracks and I will sing it thank you so much